সকলো বন্ধু-বান্ধৱীকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে কঁঠালৰ পিঠাৰ এটি সুন্দৰ ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব আৰু ভাল পালে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। আহক ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ি যাওঁ। কঁঠালৰ পিঠাৰ বাবে কঁঠালখিনি গুটিৰ পৰা আঁতৰাই মিক্সিত পেষ্ট বনাই ল'ব লাগিব। এতিয়া বনাই লোৱা পেষ্টখিনি বাটি এটাত উলিয়াই ল'ব লাগিব। ইয়াতে 6 কোপ কঁঠাল ব্যৱহাৰ কৰা হৈছে। এতিয়া তাৰ লগত চুজি 2 চামুচ, চাউলৰ গুড়ি 2 চামুচ আৰু আটা 2 চামুচ দি দিব। সোৱাদমতে নিমখ দিব, চেনি দিব নালাগে আৰু বেকিং পাউডাৰ আধা চামুচ দি ভালকৈ মিহলাই ল'ব। প্ৰথমতে পানী দিব নালাগে। যদি পিছত দৰকাৰ হয় তেতিয়াহ'লে অলপমান পানী ব্যৱহাৰ কৰিব লাগিব। বেছি গোটা হৈ আছে, সেইবাবে অলপ পানী ব্যৱহাৰ কৰা হৈছে। পানীখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব লাগিব। এয়া মিশ্ৰণটো ৰেডি হৈ গৈছে পিঠা বনাবৰ কাৰণে। এতিয়া কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত ৰিফাইন অইল দি দিব আৰু তেলখিনি যেতিয়া ভালকৈ গৰম হ'ব তেতিয়া বনাই লোৱা কঁঠালৰ মিশ্ৰণখিনি অলপ অলপকৈ দি যাব আৰু দুইটা পিঠি ৰঙচুৱাকৈ ভাজি ল'ব লাগিব। একেবাৰে সহজ ৰেচিপি। যদি আপোনালোকে এই পদ্ধতিৰে বনোৱা নাই, এবাৰ মোৰ এই পদ্ধতিৰে বনাই খাই চাবচোন। খাবলৈ খুবেই সোৱাদ লগা হয়। এয়া কঁঠালৰ পিঠা ৰেডি হৈ গ'ল। এতিয়া উঠাই ল'ব। আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিব আৰু যদি ভাল লাগে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ।